সাম্প্রদায়িক বিভাজনের রাজনীতিরে আমার মাজত এক অশান্তি সৃষ্টি করিবর কারণে ভাতৃঘাতী সংঘর্ষ সৃষ্টি করাবর কারণে যিধরনের উৎকট উগ্র অসাংবিধানিক বেআইনি ব্যবহার বেআইনি আচরণ তেও দেখুয়া আছে তাক লৈ পেলাই আমার এই বিরোধী ঐক্য মঞ্চ অসমৰ প্রত্যেকটো দল প্রতিগৰাকী নেতা আৰু আজি সভা যথেষ্ট চিন্তিত অত্যন্ত উদ্বিগ্ন আৰু মুখ্যমন্ত্রীর ৰাজ্যখনক সামগ্রিক বিকাশৰ দিশত আগবঢ়াই নিয়াত যিটো ব্যর্থতা আৰু তেখেতৰ পৰিয়ালৰ যি ব্যাপক দুর্নীতির বিষয়টো অসমৰ ৰাইজৰ মাজত সাংঘাতিকভাবে চর্চার বিষয় হয়ে পড়ার সময়সাত আর দৈনন্দিন পরিয়ালর সম্পত্তির তালিকা যিধরনের দীঘলীয়া হবলে আরম্ভ করেছে পরিয়ালটোয়ে সম্পত্তি আহরণত গোটেই রাজ্যর শাসন ব্যবস্থাটুক যিধরনের ব্যবহার করেছে সেই কথাবিলাক রাইজর চকুত পড়ার পিছত তাক তল পেলাবর কারণে ভয়াবহ নিবনুয়া সমস্যা এটা 16,200টা চাকরির বিরুদ্ধে 32 লাখখন দরখাস্ত পড়েছে 15 সেপ্টেম্বর ইন্টারভিউ দিবর কারণে 16,200টা থার্ডগ্রেড ফোর্থগ্রেড চাকরিত 32 লাখখন এপ্লিকেশন পড়েছে লোন লৈ সরকার চলি আছে 32 কোটি টাকা অকল হেলিকপ্টার আর চার্টার ফ্লাইটর বিল ভরিছে এই কথাবিলাক তল পেলাবর কারণে কেবল ব্যক্তিগত নিজের পরিয়ালটোর দুর্নীতির তালিকাখন ঢাকি রাখিবর কারণে মুখ্যমন্ত্রীর এই ধরনের সাম্প্রদায়িক উচ্চতনিমূলক উৎকট উগ্র মৌলবাদী চিন্তাক আজির সভায় তীব্র ভাষায় গরিহণা দিছে আর সেলফ ডিক্লেয়ার্ড ম্যাড ডগ স্বঘোষিত পগলা কুকুর এই দেশের সংবিধানের আর্টিকল 191/1B সংবিধানের আর্টিকল 191/1B মতে মানসিকভাবে যদি জনপ্রতিনিধি দায়িত্ব পালনত অপারগ হয় সেই পদবীর পর বরখাস্ত করব সংবিধান মতে সেখানে কালিলে আমি সর্বদলীয়ভাবে বিরোধী ঐক্য মঞ্চ 191/1B দেশের সংবিধানের আধারত মুখ্যমন্ত্রীক বরখাস্ত করিবর কারণে এটা পুলিশ কেস দিবর কারণেও সিদ্ধান্ত লৈছো কারণ মানসিকভাবে অস্থির ব্যক্তিক যদি রাজ্য পরিচালনার দায়িত্ব থাকে যে নিজকে নিজে অসমৰ রাজনৈতিক ক্ষেত্রখনতে নহয় গোটেই ভারতবর্ষর পৃথিবীর রাজনীতি আজিলেকে কোনো সাংবিধানিক মুরব্বীয়ে নিজক আগতীয়াকে পগলা কুকুর বলে ঘোষণা করা নাছিল গতি আমি বিরোধী দল সমূহ অত্যন্ত চিন্তিত আমি কালে সংবিধানের আধারত এখন কেস দিবলে সিদ্ধান্ত লৈছো আর আমি রাজ্যপাল ডাঙরিয়া বাহিরত আছে আমি রাজ্যপাল ডাঙরিয়ার কার্যালয়ের সঙ্গে কথা পাতি তেখেতর জড়িয়ে দেশের রাষ্ট্রপতিকো আমি হিমন্ত বিশ্ব শর্মাক বরখাস্ত করিবর কারণে আর তেখেতর পরিয়ালর যেটা দুর্নীতি আর ভ্রষ্টাচারের যখন তালিকা ইতিমধ্যে রাজুয়া হয়েছে তালিকার লগত এটা বিদেশের সম্পত্তিবিলাকও আমি যোগ করে দিম বিদেশত কত কত আছে সকল তালিকা আমার হাতত আছে সেই তেওঁৰ যিখিনি অবাধ সম্পত্তি তারপর আমি উচ্চতম ন্যায়ালয়ের কর্মরত ন্যায়াধীশের দ্বারা আমি এটা এনকোয়ারি বিচারিছো আর আমি এনকোয়ারি বিচারি রাজ্যের ভিতরে বাইরে সংসদত আর বিধানসভাত আমি শক্তিশালী আন্দোলন গড়ি তুলিম যাতে সুপ্রিম কোর্টের কর্মরত ন্যায়াধীশের জড়িয়ে তেওঁ মুখ্যমন্ত্রী পরিয়ালের ব্যাপক যে দুর্নীতি তার যাতে এনকোয়ারি করবলে আমি বিচারিছো আর আমি যে কিছুদিনের আগতে লোকসভা নির্বাচনের আগত
বিজেপি সরকার তথা মুখ্যমন্ত্রী আর পরিয়ালের বিরুদ্ধে মহা অভিযোগ আনিছিল। সেই মহা অভিযোগ আর বহু এটা তথ্য সংযোজন হব, সেখানে মহা অভিযোগের নতুন সংস্করণ যত নতুনকে আহরণ করা দুর্নীতির সেই সম্পত্তিবিলাক তালিকা অন্তর্ভুক্ত করে আমি মহা অভিযোগের নতুন সংস্করণ নতুন সংযোজনের সত্যি অতি সোনকালে আমি রাইজর আগলে লৈ যাবৰ কাৰণে সিদ্ধান্ত লৈছো। আৰু লগতে আমি বিভিন্ন সংগঠনে এই বর্তমান সাম্প্রতিক পরিস্থিতিত যাতে মুখ্যমন্ত্রীর উচতনিমূলক বক্তব্য কেতিয়াবা তেখেতে কয় উজনি অসমৰ মানুহ আহি পেলাই গুৱাহাটীত একদম মিয়া শেষ কৰি দিব পাৰিব, কেতিয়াবা কয় বসুন্ধরা দুইত মিয়াসকলক চৰৰ মাটি ঘূৰাই দিয়া হ'ব, কেতিয়াবা মিয়াসকলৰ সৈতে নগাঁৱৰ জেগায় জেগায় গৈ বিহু নাচে ভূত লাগে বুলি কয়। আজি এই যিটো মুখ্যমন্ত্রীৰ চৰিত্ৰ আজি এটা কালি এটা হাফ হৈ পেলাই খুটি বেজ হৈ যাৰে বন্দৰ চহী কৰিবলৈ চেষ্টা কৰিছে, যিসকল জাতীয় সংগঠনৰ নেতৃত্বই বন্দৰ চহী কৰিছে ভৱিষ্যতৰ দিনত সেই চহীটোৱে তেওঁলোকৰ জীৱনলৈ কিমান সাংবিধানিক আইনী বাধা সৃষ্টি কৰিব পাৰে, চাকৰি বাকৰি বিভিন্ন চৰকাৰী সুবিধাৰ পৰা তেওঁলোক যে বঞ্চিত হ'ব, এই বনখন যে তেওঁলোকৰ ভৱিষ্যত জীৱনত যে এখন ডাঙৰ হেঙাৰ হ'ব, আৰু এই গোটেই ষড়যন্ত্ৰটোত মুখ্যমন্ত্ৰীগৰাকী কি ধৰণে জড়িত সেই কথাখিনি মই জাতীয় সংগঠনসমূহকো গভীৰভাৱে উপলব্ধি কৰিবৰ কাৰণে চিন্তা কৰিবৰ কাৰণে মই আহ্বান জনাইছোঁ। সমগ্ৰ অসমৰ মানুহৰ মাজত কেৱলমাত্ৰ হিন্দু মুছলমানৰ নামতেই নহয় আন সম্প্ৰদায়সমূহকো লক্ষ্য কৰি জাত পাত ধৰ্ম বৰ্ণৰ নামতো এটা বিভাজনৰ ৰাজনীতি আৰম্ভ কৰা আমি সকলোৱে দেখিবলৈ পাইছোঁ, আৰু ইয়াৰ মূল লক্ষ্যটোৱেই হ'ল যিহেতু তেওঁ শেহতীয়াকৈ দেখিলে 2024 চনৰ নিৰ্বাচনত যে তেওঁৰ গোটেই আহি থাকিব লগা দিনসমূহত তেওঁৰ সান্দহ খোৱা বালি তল গৈছে, তেওঁৰ পত্নীৰ তেওঁৰ পুত্ৰৰ পৰ্বতসম দুৰ্নীতি স্বজন্তুখনে তেওঁক ভয়াৱহভাৱে সমাজ জীৱনত এটা বেয়া পৰিস্থিতিলৈ লৈ গৈছে, তাৰ মাজত তেওঁ মানুহৰ মাজত সাম্প্ৰদায়িকতাৰ বিষবাষ্প বিয়পাই দিবৰ কাৰণে উঠি পৰি লাগিছে আৰু অস্ত্ৰ হিচাপে লৈছে বিভাজন, বিভাজনকামী মন আৰু মানসিকতা তৈয়াৰ কৰিবৰ কাৰণে চিন্তা চৰ্চা কৰিছে। গতিকে আমি ক'ব খোজোঁ যে অসমত আইনৰ শাসন হ'ব লাগিব, মুখ্যমন্ত্ৰীয়ে আইনৰ শাসন ধৰি ৰাখিব পৰা নাই, সংবিধান আৰু আইনৰ বিধি ব্যৱস্থাক বুঢ়া আঙুলি দেখুৱাই ভেঙুচালি কৰি নিজৰ মন মৰ্জিমতে সাম্প্ৰদায়িক সংঘৰ্ষ সৃষ্টি কৰিবৰ কাৰণে উঠি পৰি লাগিছে, আৰু সেইকাৰণে দুটা দুটা স্ববিৰোধী কথা মানুহক উচতনি যোগাবৰ কাৰণে তেওঁ কোৱা আমি দেখিবলৈ পাইছোঁ পৰিলক্ষিত হৈছে। আমি ক'ব খোজোঁ আৰু ৰাইজকো আহ্বান জনাব খোজোঁ যে অপৰাধীৰ কোনো জাত পাত ধৰ্ম বৰ্ণ সম্প্ৰদায় ভাষা নাই, অপৰাধী অপৰাধীয়ে, অপৰাধীয়ে আইনমতে দণ্ড পাব লাগিব, আৰু মুখ্যমন্ত্ৰীয়ে অপৰাধীৰ যিটো আইনৰ মতে দণ্ড দিব লাগে সেই ব্যৱস্থাত চূড়ান্তভাৱে বিফল হৈছে। জানুৱাৰীৰ পৰা এই জুন মাহলৈকে ছমাহত 500 হত্যাকাণ্ড হৈছে অসমত, 24 চনৰ এই লোকসভা নিৰ্বাচনৰ পিছৰ পৰা আজিলৈকে 23টা ধৰ্ষণ হোৱা বুলি মুখ্যমন্ত্ৰীয়ে নিজেই ঘোষণা কৰিছে, 24 ঘণ্টাত 12টা ধৰ্ষণ হৈছে, তাৰ মানে বা ধৰ্ষণ চলাবৰ কাৰণে ধৰ্ষণ অপৰাধ সংঘটিত কৰিবৰ কাৰণে চেষ্টা কৰিছে, তাৰ মানে মুখ্যমন্ত্ৰীগৰাকী চূড়ান্ত অকমন্য অদক্ষ বিফল আৰু দেশৰ শাসন আৰু সংবিধান যে ৰক্ষা কৰিব পৰা নাই সেই কথা তেওঁৰ কামত প্ৰমাণিত হৈছে প্ৰতিফলিত হৈছে। গতিকে আমি বিৰোধী ঐক্য মঞ্চই ক'ব খোজোঁ যে দেশৰ নাগৰিকৰ অসমৰ নাগৰিকৰ অধিকাৰ সুৰক্ষিত হ'ব লাগিব, অসমৰ নাগৰিকৰ অধিকাৰ সুৰক্ষিত হোৱাৰ ক্ষেত্ৰত কোনো ধৰণৰ সাম্প্ৰদায়িক দৃষ্টিভংগী সংকীৰ্ণ দৃষ্টিভংগী ইয়াত তেওঁলোকে দিব নোৱাৰিব, একেলগতে খিলঞ্জীয়া জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী লোকেও অসমত অসুৰক্ষিত অৱস্থালৈ যোৱাৰ যিটো পৰিৱেশ অসুৰক্ষিত যিটো অনুভৱ কৰে সেইটোৰ পৰাও প্ৰটেকশ্যন দিয়াৰ দায়িত্ব অসমৰ মুখ্যমন্ত্ৰীৰ আৰু চৰকাৰৰ, আৰু আজি
যিহেতু এই কাম তেওঁ কৰিব পৰা নাই আৰু নিজেই সাম্প্ৰদায়িক সংঘৰ্ষ সৃষ্টি কৰিবলৈ উঠি পৰি লাগিছে, আইনক ৰক্ষণাবেক্ষণ দিব পৰা নাই, সংবিধানক ৰক্ষণাবেক্ষণ দিব পৰা নাই আৰু নিজেই নিজকে যিহেতু এগৰাকী পগলা কুকুৰ বুলি নিজকে ডিক্লেয়াৰ কৰিছে, আমি ডিছকোৱালিফাই কৰিবৰ কাৰণে ৰাষ্ট্ৰপতি, দেশৰ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশক আমি দাবী জনাম, ৰাজ্যপালক জনাম, কিন্তু কাইলৈ আমি গোচৰ দিম, কাৰণ তেওঁ যে এই যে উচতনিমূলক মন্তব্যৰ যোগেদি সংঘৰ্ষ সৃষ্টি কৰিব খুজিছে আৰু আহি থাকিব লগা দিনসমূহত যদি কিবা সংঘৰ্ষৰ সৃষ্টি হয় তাৰ কাৰণে সম্পূৰ্ণ জগৰীয়া অসমৰ মুখ্যমন্ত্ৰী হ'ব। আৰু এটা পুনৰবাৰ ক'ব খুজিছোঁ যে অসমৰ মুখ্যমন্ত্ৰীয়ে গোষ্ঠীগত সাম্প্ৰদায়িক সংঘৰ্ষ লগাবৰ কাৰণে উঠি পৰি লাগিছে, ইয়াৰ ব্লু প্ৰিণ্ট ৰচনা কৰা মূল ব্যক্তিগৰাকী অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। এই কথা ৰাইজে জনা দৰকাৰ আৰু মই আহ্বান জনাইছোঁ অসমৰ সৰ্বসাধাৰণ জনগণ, জাতীয় সংগঠন, জাতীয় সংগঠনৰ নেতা কৰ্মকৰ্তা, ভুলতো হিমন্ত বিশ্ব শৰ্মাই পেলোৱা এই জালত যাতে কোনেও ভৰি নিদিয়ে, ভয়াবহ ভয়ংকৰ পৰিস্থিতিৰ পৰা, সেইকাৰণে উজনি নামনি হিন্দু মুছলমান সম্প্ৰদায় ভেদে বিভাজনৰ ৰাজনীতিৰ বীজ সিঁচি দিব খুজিছে। দেশৰ এখন সংবিধান আছে, সংবিধান মতে নাগৰিকে পাব লগা প্ৰাপ্য অধিকাৰ সম অধিকাৰৰ সকলোৱে হক আছে আৰু সকলোৱে পাব লাগিব। এই অধিকাৰ কাঢ়ি লৈ যোৱাৰ কোনো অধিকাৰ না মুখ্যমন্ত্ৰীৰ আছে না তেওঁৰ এজেণ্টৰ আছে, এই কথা আমি কেতিয়াও গ্ৰহণ নকৰোঁ আৰু এই কথা আমি সমগ্ৰ অসমৰ ৰাইজক ক'ম। আৰু আহি থাকিব লগা দিনসমূহত তেওঁৰ যিবোৰ এই সম্পত্তিৰ যিটো পাহাৰ তেওঁ গঢ়িলে, যিবোৰ কথা মানুহৰ মাজলৈ যোৱাৰ লগে লগে তেওঁৰ যিটো অৱস্থা বেয়া হ'ল, পুতৌ লগা হ'ল, এইটো ঢাকিবৰ কাৰণে তেওঁ এই আৰম্ভণি, তেওঁৰ এই চিন্তা চৰ্চা। গতিকে আমি এই কথা বতৰাবোৰকো পুনৰ ৰাইজৰ মাজলৈ লৈ যাব খুজিছোঁ। তেওঁৰ যে এই চেনেল, তেওঁৰ যে নিউজ লাইভ, টাইম এইট, নিয়মীয়া বাৰ্তা, ৰং চেনেল, আইনাৰ যে মালিক, ৰামধেনুৰ যে মালিক, নৰ্থ ইষ্ট লাইভৰ যে মালিক, আৰু কাঞ্চনজুৰি বাগানৰ বিভিন্ন বাগান, বন্যা স্কুল, আন আন বিভিন্ন ৰিজৰ্ট, সকলো এইবোৰ যে কথা, এইবোৰ যে বিশাল সম্পত্তি যে গঢ়ি তুলিছে, পত্নী আৰু পুত্ৰ, পুত্ৰই যে 17টা বেআইনী কোম্পানীৰ যোগেদি মনি লণ্ডাৰিং কৰিছে, এইবোৰ কথা ৰাইজৰ মাজলৈ লৈ যাব লাগিব। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মনত ৰাখিব, এইখন শংকৰ আজানৰ দেশ, এখন স্বৰ্গদেউ চাউলুং চুকাফা আৰু মহাৰাজ নৰনাৰায়ণৰ দেশ। ইয়াত যদি ভাবিছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ মাধৱদেৱে সৃষ্টি কৰা এখন সমাজ যদি আপুনি ভাবিছে যে ৰাজনৈতিক বৈতৰণি পাৰ হ'বৰ কাৰণে আপোনাৰ অস্ত্ৰ সাম্প্ৰদায়িকতা, ঘৃণা, বিভাজনৰ ৰাজনীতি, অসমৰ ৰাইজে আমি কোনেও কেতিয়াও হ'বলৈ নিদিওঁ, এই কথা হিমন্ত বিশ্ব শৰ্মাক জনাই দিব খুজিছোঁ। আৰু আপোনাৰ এই তদন্ত, এই বেআইনী সম্পত্তিৰ তদন্ত বিচাৰি আমি উচ্চতম ন্যায়ালয়ৰ চিটিং জাজক আমি আহ্বান জনাম আৰু এই দাবী উত্থাপন কৰিম কেন্দ্ৰীয় চৰকাৰৰ ওচৰত যে তেওঁৰ এই যে অবৈধ সম্পত্তিক কেৱলমাত্ৰ অসম আৰু ভাৰতবৰ্ষতে নাই, পৃথিৱীজোৰা জুৰি থকা এই সম্পত্তিৰ তদন্ত হ'ব লাগে, বিচাৰ হ'ব লাগে আৰু তেওঁক কঠোৰৰ পৰা কঠোৰতম শাস্তিৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আমি ৰাষ্ট্ৰপতি মহোদয়ক আৰু ৰাজ্যপাল মহোদয়ক আমি যি স্মাৰকপত্ৰ দিম, সেই স্মাৰকপত্ৰত তেওঁক আমি বৰ্খাস্ত কৰিব লাগে বুলি আমি দাবী জনাম। এই এটা কাৰণতো, সেইটো হৈছে কি যে ভাৰতবৰ্ষৰ সংবিধানত স্পষ্টভাৱে উল্লেখ আছে যে কোনো মানুহে ৰাজনৈতিক প্ৰতিনিধিটো বাদেই, পাব্লিক ৰিপ্ৰেজেণ্টেটিভটো বাদেই, এনি চিটিজেন অৱ ইণ্ডিয়া, কোনেও কোনো কমিউনিটিৰ বিৰুদ্ধে কোনো ধৰণৰ ঘৃণা সৃষ্টি কৰা ভাষণ, মন্তব্য, বিবৃতি দিব নোৱাৰে, দিলে আইনমতে দণ্ডনীয় হ'ব। আৰু এই ক্ষেত্ৰত মহামান্য সুপ্ৰিম কোৰ্টৰ কেইবাটাও লেণ্ডমাৰ্ক জাজমেণ্ট আছে আৰু বহু পলিটিচিয়ানক এই ক্ষেত্ৰত ইতিমধ্যে শাস্তি দিয়া হৈছে। গতিকে আমি সেই আধাৰত, যিহেতু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইয়াত তেওঁ বিশেষকৈ হিন্দু আৰু মুছলমান, তেওঁৰ নিজৰ ৰাজনৈতিক স্বাৰ্থত হিন্দু আৰু মুছলমানৰ মাজত, বিশেষকৈ মুছলমানৰ মাজত, মিয়াৰ মাজত মিয়াক ঘৃণা বিদ্বেষ সৃষ্টি কৰি তেওঁ যিবিলাক মন্তব্য দিছে, এই মন্তব্যই সংবিধান উলংঘা কৰিছে, গতিকে আমি সেই ভিত্তিত তেওঁক বৰ্খাস্ত কৰিব লাগে বুলি আমি দাবী জনাওঁ। আৰু এটা কথা ইতিমধ্যে পোহৰলৈ আহিছে যে শিৱসাগৰৰ গোটেই ঘটনাটোৰ আঁৰত মুখ্যমন্ত্ৰী যে প্ৰত্যক্ষভাৱে জড়িত তাৰ প্ৰমাণ হৈছে যে বিজেপিৰ যিগৰাকী জিলা সভাপতি ময়ূৰ বৰগোহাঁই, তেওঁ গৈ পেলাই বিচাৰি বিচাৰি মানুহ মাৰপিট কৰিছে আৰু মাৰপিট কৰি পেলাই
আছো জিন্দাবাদ কব লাগে বুলি তেওঁ লগত যোৱা কেইজনক তেওঁ কৈছে। গতিকে বিজেপিৰ জিলা সভাপতিগৰাকীয়ে এই ঘটনাটোত জড়িত হোৱাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ যে প্ৰত্যক্ষভাৱে জড়িত এইটো আমি সংবাদমেলৰ জৰিয়তে অসম পুলিচৰ আৰক্ষী মহাপৰিদৰ্শক আৰু শিৱসাগৰ জিলা আৰক্ষী যি অধীক্ষক আমি তেওঁলোকক জনাইছোঁ। তথ্য আছে, তথ্য আপোনালোকেও পাইছে যে ময়ূৰ বুঢ়াগোহাঁই বিজেপিৰ জিলা সভাপতি, বদনাম কৰিব বিচাৰিছে জাতীয় সংগঠনক, মারপিট কৰিব তেওঁলোকে আৰু জিন্দাবাদ কৰিবলৈ কিবা আশুবাদ আছো। এই সকলো কথা পোহৰ অহাৰ পাছত ময়ূৰ বুঢ়াগোহাঁইক কিন্তু সুৰক্ষা দিবলৈ যদি চৰকাৰে পুলিচে চেষ্টা কৰে তেতিয়া ইয়াৰ এই কথাটো কিন্তু তেতিয়া ৰাইজে বুজিবলৈ বাকী নাথাকিব। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কথাই কথাই যোৱা লোকসভা নিৰ্বাচনত বিৰোধী ঐক্যমঞ্চৰ প্ৰাৰ্থী যোৰহাটত গৌৰৱ গগৈ বিজয়ী হোৱাৰ কথাটো উল্লেখ কৰে আৰু তেতিয়াৰ পৰাই এনেধৰণৰ কথা বতৰা হোৱা বুলি বাৰে বাৰে উল্লেখ কৰিছে। লগতে কয় যে ধুবুৰীটো কংগ্ৰেছ জিকাটোৰ পিছতেই বিভিন্ন ক্ষেত্ৰত তেওঁ দোষাৰোপ কৰিব বিচাৰে। এই কথাটো সত্য যে যিদিনাই বদৰ দিন আজমল ডাঙৰীয়া হাৰিলে সেইদিনাৰ পৰাই তেওঁৰ মনটো বৰ ভাল নহয়। এজন ঘৰৰ মানুহ এইবিলাক ক্ষেত্ৰত হাৰিলে যিটো অৱস্থা হয়, মুখ্যমন্ত্ৰী ডাঙৰীয়াই বদৰ দিন আজমল ডাঙৰীয়া হাৰাৰ পিছৰ পৰাই তেনেধৰণৰ এটা অস্থিৰ পৰিৱেশৰ সৃষ্টি হৈছে, তাৰে বহিঃপ্ৰকাশ ঘটিছে। কথাই কথাই তেওঁ কংগ্ৰেছ জিকাটো ধুবুৰীত তেওঁ ভাল পোৱা নাই, কিন্তু বদৰ দিন আজমল ডাঙৰীয়া জিকিলে তেওঁ ভাল পালেহেঁতেন, বদৰ দিন আজমল ডাঙৰীয়া জিকিলে ভাল পালেহেঁতেন, বদৰ দিন আজমল ডাঙৰীয়া তেখেতৰ যে ঘৰৰ মানুহ সেই কথাটো এতিয়া স্পষ্ট। হিমন্ত বিশ্ব শৰ্মা বা বিজেপি তেওঁলোকৰ একমাত্ৰ শাসনৰ বা এজেণ্ডা হ'ল কমিউনেল এজেণ্ডা, সাম্প্ৰদায়িক কাৰ্যসূচীৰ বাদে তেওঁলোকৰ একো নাই। এতিয়া অসমৰ প্ৰতিটো স্তৰত তেওঁ যিটো বিফলতা, এই চৰকাৰৰ যি বিফলতা, দুৰ্নীতি, কেলেংকাৰী, এইবিলাক এনেকুৱা এটা পৰ্যায় পাইছেগৈ যে তাৰ উত্তৰ তেওঁলোকৰ হাতত নাই। তেওঁলোকে কোনো এটা সমস্যাকে কৈয়ে গৈছে, আমাৰ কি ধৰণৰ নিবনুৱা সমস্যা ইত্যাদি ইত্যাদি, আমাৰ গাঁৱে ভূঞে আজি স্মাৰ্ট মিটাৰক লৈ যিবোৰ হৈছে, গতিকে গোটেই কথাবোৰ লুকুৱাবৰ কাৰণে সকলো কথা তল পেলাই তেওঁ সাম্প্ৰদায়িক সংঘৰ্ষ লগোৱাৰ বাবে চেষ্টা কৰিছে। আমি স্পষ্টভাৱে ক'ব খুজিছোঁ, বেছি কথা নাই তাত, যে অসমত 26 চনৰ নিৰ্বাচনক লক্ষ্য কৰি তেওঁলোকে সাম্প্ৰদায়িক, হিমন্ত বিশ্ব শৰ্মাই সাম্প্ৰদায়িক সংঘৰ্ষ লগাবৰ কাৰণে উঠি পৰি লাগিছে। গতিকে আজি অসমৰ খিলঞ্জীয়াৰ বিৰুদ্ধে যিমানবিলাক মানে নীতি গ্ৰহণ কৰা হৈছে, অসমীয়াৰ খিলঞ্জীয়াক যিধৰণে আক্ৰমণ কৰা হৈছে, তাৰ মূল নায়ক হ'ল হিমন্ত বিশ্ব শৰ্মা। যদি তেওঁ খিলঞ্জীয়াৰ চিন্তা কৰিছে তেতিয়াহ'লে 6 নং দফা অসম চুক্তি কিয় ধ্বংস কৰিছে, কিয় কাঁহ আনিছে, কিয় তেওঁ 6 নং দফা কাৰ্যকৰী কৰা নাই, কিয় 6 জনগোষ্ঠীক জনগাত্যকৰণ কৰা নাই, এই উত্তৰকেইটা মুখ্যমন্ত্ৰীয়ে আমাক দিব লাগে। আৰু আজি তেওঁ যিটো ব্যৱহাৰ, অলপ দিনৰ পৰা তেওঁ যিটো কগলাকৰ কথা ওলাইছিল, আজি বিধানসভাত তেওঁ যি ধৰণৰ বক্তব্য দাঙি ধৰিছে, এজন মুখ্যমন্ত্ৰী নে তেওঁ জনপ্ৰতিনিধি নে নিৰ্বাচিত প্ৰতিনিধি নে তেওঁ এজন হিটলাৰ, এই কথাটো শুনিবলৈ উন্মাদ ব্যক্তি টান হৈছে। তেওঁটো উন্মাদ বুলি নিজে কৈছে, সংবিধানত স্পষ্টকৈ আছে যে মানসিক ৰোগী এজন নিজেই যেতিয়া পগলা কুকুৰ বুলি কৈছে তেওঁ ক্ষমতাত থকাৰ অধিকাৰ নাই, আৰু আমি সেইটো দাবী তুলিছোঁ। মই দুটা কথাই ক'ব খুজিছোঁ, যে তেওঁলোকৰ এজেণ্ডা সাম্প্ৰদায়িক, কিন্তু 24 চনৰ নিৰ্বাচনৰ পিছত কথাবোৰ সলনি হৈছে। আগৰবোৰ নকওঁ, এইবোৰ দীঘলীয়া তালিকা কি কি কৰিছিলে তেওঁলোকে, কিন্তু 24 নিৰ্বাচনত উজনি অসমত তেওঁলোকৰ যিটো অৱস্থা হ'ল, আৰু তেওঁলোকৰ যিটো মানে নিজে বুজি পাইছে যে তেওঁলোকৰ ভেটি লাহে লাহে খহি গৈছে, সেইকাৰণে তেওঁলোকে কি কৰিলে, মুখ্যমন্ত্ৰীয়ে যোৰহাটত ক'লে যে আমাৰ মুছলমানৰ ভোট নালাগে। আকৌ সেই যেতিয়া লোকসভাৰ যোৰহাটৰ নিৰ্বাচন হৈ গ'ল, নামনি অসমত আহি তেওঁ আজি যাক মিয়া মিয়া বুলি কৈছে, তেওঁলোকৰ নেতাসকলৰ লগত বহি টকা বিলাই তেওঁলোকৰ নানা কূটকৌশল ৰচনা কৰাত ব্যস্ত হৈ থাকিল, তাৰ আমি প্ৰমাণ দিব পাৰোঁ। গতিকে এজন মুখ্যমন্ত্ৰীয়ে সাম্প্ৰদায়িক সংঘৰ্ষ সৃষ্টিৰ কাৰণে তেওঁ 2 মন্ত্ৰীক নিয়োগ কৰিলে,
সেই দুইজন মন্ত্ৰীয়ে মঙলদৈ তেজপুৰত বিভিন্ন চেষ্টা কৰিও এই কামটো কৰিব নোৱাৰিলে। অসমত যিহেতু ৰুণজ্যোতি গগৈ কৈছে যে ইমান ভেটি দুৰ্বল নহয় অসমীয়া সমাজৰ যে এই কামবোৰ সহজে কৰিব পাৰি, যেতিয়া নোৱাৰিলে তেতিয়া তেওঁ নিজেই দায়িত্ব লৈ পেলাই এতিয়া তেওঁ এই ব্যৱহাৰ কৰিছে আৰু তেওঁ আইন শৃংখলা সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। তেওঁ ঘৰৰ ওচৰত আলফাই বোমা পুতি থৈ গৈছে, 25 ঠাইত বোমা পুতি থৈ গৈছে, 22-23 ধৰ্ষণৰ ঘটনা ঘটিছে। এই মানুহজনক ক'ত অধিকাৰ আছে ক্ষমতাত থকাৰ? আৰু আটাইতকৈ ডাঙৰ কথা যে সংবিধান আৰু আইনৰ শাসন তেওঁ সম্পূৰ্ণ নোহোৱা কৰি দিছে অসমত। সেইকাৰণে আমি ৰাজ্যপালৰ জৰিয়তে, ৰাষ্ট্ৰপতিৰ জৰিয়তে ইয়াত এটা আইনৰ শাসন বিচাৰিছোঁ, তেওঁক বৰ্খাস্ত কৰি অসমখন বচাবৰ বাবে আহ্বান জনাইছোঁ। সদৌ শেষত মই বিৰোধী ঐক্য মঞ্চ তথা আমাৰ সকলো নেতৃবৃন্দৰ হৈ সমগ্ৰ ৰাইজক মই হাতযোৰ কৰি নিবেদন জনাইছোঁ, অসমৰ ৰাইজক মই হাতযোৰ কৰি নিবেদন জনাইছোঁ যে এজন অতি মানসিকভাৱে অস্থিৰ, উদ্ভট, উদণ্ড, উগ্ৰ সাম্প্ৰদায়িক মানসিকতাৰ মুখ্যমন্ত্ৰীৰ পৰিচালনাত বিজেপিৰ সাম্প্ৰদায়িক বিভাজনৰ ৰাজনীতিৰ জালত যাতে কোনো ভৰি নিদিয়ে, আৰু বিশেষকৈ আমাৰ জাতীয়তাবাদী দল সংগঠনসমূহকো মই আহ্বান জনাম যে আমি অসমে বহু দেখিলোঁ, বহু সংঘৰ্ষ আমি দেখিলোঁ আৰু তাৰ পৰা লাভ লোকচান কি আমি সকলোৱে বুজি পাওঁ। এটা পৰিয়ালৰ দুৰ্নীতি ভ্ৰষ্টাচাৰক ঢাক দিবৰ কাৰণে আমি যাতে জাতি কেতিয়াও ব্যৱহাৰ নহওঁ, আৰু এজন অতি উদণ্ড, অতি ক্ষমতালিপ্সু আৰু আপোনপেটীয়া মানুহৰ আৰু সেই পৰিয়ালটোৰ স্বাৰ্থত যাতে আমি কোনো ব্যৱহাৰ নহওঁ, আৰু এই সাম্প্ৰদায়িক বিভাজনৰ ৰাজনীতিক যাতে আমি প্ৰশ্ৰয় নিদিওঁ তাৰ কাৰণে আমি সকলোকে হাতযোৰ কৰি অনুৰোধ জনাইছোঁ যে আমাৰ সংযমেই এতিয়া এই সময়ত একমাত্ৰ পথ, সংযম আৰু ধৈৰ্য। আৰু আমি যিসমূহ জাতীয় সংগঠনে এই আন্দোলনৰ লগত, বিষয়সমূহৰ লগত জড়িত, তেখেতসকলৰ লগতো আমি বিৰোধী ঐক্য মঞ্চই মুকলিমূৰীয়াকৈ কথা পাতিবৰ কাৰণে আমি এটা পৰিৱেশ বিচাৰিছোঁ, আমি কথা পাতিব বিচাৰিছোঁ। ধন্যবাদ। মই ক'লোৱেই যে নতুন সংস্কৰণ, নতুন সংযোজনৰ সৈতে মহাভিযোগ লৈ বিৰোধী ঐক্য মঞ্চ অসম আপোনালোকৰ আগলৈ আহি আছে। মানুহে বৰ অসুৰক্ষিত অনুভৱ কৰিছে আৰু এই অসুৰক্ষিত পৰিৱেশটো আমি সকলোৱে লগ লাগি দূৰ কৰিব লাগিব। সকলোৰে মনত প্ৰত্যয়, আশা আৰু বিশ্বাসৰ এটা পৰিৱেশ ৰক্ষা কৰিবৰ কাৰণে আমি সকলো, আমি বিৰোধী ঐক্য মঞ্চৰ প্ৰত্যেকটো দলেই আমি কাম কৰি যাম। আৰু লগতে সাধাৰণ ৰাইজক আমি সকলোকে এয়া কৈছে, আমি সংযমিত হৈ পেলাই এই মুখ্যমন্ত্ৰীজনৰ জালত যাতে কোনো ভৰি নিদিয়ে, অসমত যাতে কোনো ক্ষেত্ৰতে কোনো সাম্প্ৰদায়িক উৎকট, উগ্ৰ এনেকুৱা সাম্প্ৰদায়িক গোষ্ঠী সংঘৰ্ষ লগাবৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰীজনে অহৰহভাৱে চেষ্টা কৰি আহিছে, সেই চেষ্টা আমি সকলোৱে বিফল কৰিবৰ কাৰণে আমি সকলোৱে আমি তেওঁক পৰ্যবেক্ষণ কৰা উচিত আৰু তেওঁক প্ৰত্যাখ্যান কৰা উচিত।